অষ্টম দিনত ভৰি দিলে ইজৰাইল আৰু পেলেষ্টাইনৰ হামাছৰ যুদ্ধই। ইজৰাইলে ধাৰাসাৰ বোমাবৰ্ষণ কৰাৰ পিছতে এতিয়া যুদ্ধৰ কৌশল সলনি কৰিছে হামাছে। হামাছে শ শ মহিলা আৰু শিশুক পণবন্দী কৰিছে আৰু ইজৰাইলক ধমকি দিছে যে কোনো কাৰণত হামাছক যদি আক্ৰমণৰ লক্ষ্য হিচাপে বাছি লোৱা হয় তেনেহ'লে এই শিশু আৰু মহিলাসকলৰ ভৱিষ্যতৰ কথা চিন্তা নকৰে হামাছে। গাজাৰ বিভিন্ন স্থানত আৰু গাজা ইজৰাইল সীমান্তয়েদি প্ৰৱেশ কৰা বিভিন্ন স্থানত হামাছ উগ্ৰপন্থীয়ে শ শ লোকক পণবন্দী বনাইছে। ইয়াৰে একাংশ লোকক ইজৰাইল ডিফেন্স ফৰ্চে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে যদিও এতিয়াও বহু মহিলা আৰু কণ কণ শিশু হামাছৰ কবলত। হামাছে এইসকল মহিলা আৰু কণ কণ শিশুক পণবন্দী হিচাপে ৰাখি ঢাল হিচাপে ব্যৱহাৰ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চৰ বিৰুদ্ধে। হামাছৰ লক্ষ্য হৈছে গাজাত বাস কৰা একাংশ ইজৰাইলী লোক। গাজা পেলেষ্টাইন সীমান্তৰ যিসকল ইজৰাইলী লোক আছে তেওঁলোকক লক্ষ্য হিচাপে বাছি লৈ অপহৰণ কৰিছে হামাছে, যাৰ বাবে দুখোজ আগুৱাব খোজো পিছুৱাই আহিবলৈ বাধ্য হৈছে ইজৰাইল ডিফেন্স ফৰ্চ। এতিয়াও হামাছৰ কবলত বন্দী হৈ আছে বহু মহিলা আৰু কণ কণ শিশু। ইতিমধ্যে হামাছে মুকলি কৰিছে এটা শিশুৰ তনবন্দী কৰি ৰখা ভিডিঅ'। দেখা গৈছে যে এই ভিডিঅ'টোত হামাছ উগ্ৰপন্থীয়ে শিশুসকলক নিচুকাই থকা বা খাদ্য খুৱাই থকা আৰু এনেধৰণে হামাছে এতিয়া যুদ্ধৰ কৌশল সলনি কৰি ইজৰাইল ডিফেন্স ফৰ্চৰ বিৰুদ্ধে শিশু আৰু মহিলাক ঢাল হিচাপে ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিছে। ইফালে যুদ্ধ বিধ্বস্ত গাজাৰ পৰা দক্ষিণ সীমান্তৰ যিসকল লোক আছিল সেইসকলক শীঘ্ৰেই 24 ঘণ্টাৰ ভিতৰত দক্ষিণ সীমান্তৰ পৰা আঁতৰি যাবৰ কাৰণে সতৰ্কবাণী জাৰি কৰিছিল ইজৰাইল ডিফেন্স ফৰ্চে। আৰু ইয়াৰ পিছতেই দেখা গ'ল যে বহুলোকে নিজৰ সা সম্পত্তি লৈ যিয়ে যেনেকৈ পাৰে ঘৰ দুৱাৰ এৰি পলায়ন কৰিবলৈ আৰম্ভ কৰিছে। শ শ মহিলাক হত্যা কৰা হৈছে। হামাছৰ অল আক্সা অপাৰেশ্যনত বন্দী হৈছে বহু শিশু মহিলা আৰু এইসকল শিশু মহিলাক উদ্ধাৰ কৰিবৰ বাবে এতিয়া ইজৰাইল ডিফেন্স ফৰ্চে যৎপৰোনাস্তি চেষ্টা চলাই আছে। তাৰ মাজতে একাংশ মহিলা একাংশ পণবন্দীক হত্যা কৰিছে হামাছে। যুদ্ধই অষ্টম দিন অতিক্ৰম কৰাৰ পিছতেই আক্ৰমণ তীব্ৰতৰ কৰি তুলিছে গাজাত। ইজৰাইলে ধাৰাবাহিক বোমাবৰ্ষণ কৰাৰ সমান্তৰালভাৱে স্থলপথেদিও আগবাঢ়িছে হামাছৰ আক্ৰমণ কৰিবৰ বাবে। ইতিমধ্যে টেংক আৰু বিভিন্ন ধৰণৰ গোলা বাৰুদ লৈ এটা বিশাল সৈন্যবাহিনী ইজৰাইলৰ পৰা গাজা অভিমুখে আগবাঢ়িছে। হয়তো সংঘাত আৰু তীব্ৰতৰ হৈ উঠিব, কিন্তু যিসকল মহিলা আৰু শিশু এতিয়াও পণবন্দী হৈ আছে হামাছৰ হাতত সেইসকলক উদ্ধাৰৰ বাবে চেষ্টা চলাব ইজৰাইল ডিফেন্স ফৰ্চ।